বাগানের মাঝে রাস্তা নিয়ে বন্ধ করো, মাঝে রাস্তা নিয়ে বন্ধ করো, প্রয়োজন হলে তেজ দিন, প্রয়োজন হলে তেজ দিন, প্রয়োজন হলে তেজ দিন, মাটি নিতে মাটি প্রয়োজন হলে তেজ দিন, প্রয়োজন হলে তেজ দিন, মাটি নিতে মাটি নিতে আসল লংলে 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 আসল লংলে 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 সাবাগান উস্তাদ চাওক, এই সংগ্রামটো আজি বহু দিনৰ পৰা চলি আছে। ইতিমধ্যে আমি আচ্ছা আচ্ছা চাহ মজদুৰ সংঘ আৰু ফ'ৰ লাইন দাবী সমিতি আছু যুৱ ছাত্ৰ পৰিষদকে কৰি জাতীয় সংগঠনসমূহ একত্ৰিত হৈ আমি যুটীয়াভাৱে এই সংগ্ৰামখন অব্যাহত ৰাখিছোঁ। ইতিমধ্যে চিকনি চাহ বাগিচাৰ বহু শ্ৰমিক ৰাইজ ইয়াতে আহি প্ৰতিবাদ সাব্যস্ত কৰিছে। মূলত চিকনি চাহ বাগিচাৰ যি 200 বিঘা মাটি অধিগ্ৰহণ কৰি ফ'ৰ লাইন নিয়াৰ কাৰণে যি এক ব্যৱস্থা কৰিছে অতি দুৰ্ভাগ্যজনক, আমি ধিক্কাৰ দিছোঁ অসম চৰকাৰক। আৰু লগতে এই চিকনি চাহ বাগিচাৰ লগত জড়িত থকা প্ৰায় হাজাৰ হাজাৰ শ্ৰমিক পৰিয়াল নিঃশেষ হৈ যাব, তেওঁলোকৰ জীৱন আৰু জীৱিকাৰ প্ৰতি ভাবুকি আহিব। গতিকে আমি চৰকাৰখনক দাবী জনাইছোঁ যে অতি শীঘ্ৰে এই সিদ্ধান্ত বাতিল কৰক আৰু সমান্তৰালকে জখলা চহৰৰ মাজেদি এই ফ'ৰ লাইন ৰাস্তাটো নিয়াৰ এক ব্যৱস্থা গ্ৰহণ কৰিব লাগে বুলি আমি ডিমাণ্ড কমিটিৰ লগতে আমাৰ যি 17টা জাতীয় সংগঠন আছে এই জাতীয় সংগঠনৰ এক দাবী। আপোনালোকে গম পাইছে যে চিকনি চাহ বাগিচা মাজেদি যি কাৰ্য, সেই কাৰ্যক আমি চিকনি চাহ বাগিচা ছাত্ৰ সন্থাৰ ইউনিট কমিটি, অসম চাহ মজদুৰ সংঘ চিকনি ইউনিট কমিটি আৰু নগাঁও জিলাৰ সহযোগত আমি আজি প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ। এইকাৰণে লৈছোঁ যে বিজেপি গভৰ্ণমেণ্টখনে আজি চাহ শ্ৰমিক বিৰোধী কাৰ্যসূচীবিলাকত লিপ্ত হৈ আছে। আপোনালোকে গম পাইছে যে আজি ভূমিহীন লোকসকল, আজি চাহ বাগিচাত যিসকল বহতি প্ৰদান কৰি আছে তেওঁলোক ভূমিহীন, আৰু তেওঁলোকক ভূমিপত্ৰ নিদিয়াকৈ আজি বাগিচাৰ মাজেদি তেওঁলোকে ফৰলেনযুক্ত ৰাস্তালৈ যাব বিচাৰিছে। আৰু এই ৰাস্তাটোৰ গ'লে চাহ বাগিচাৰ শ্ৰমিক ৰাইজে ক'ত যাব, তেওঁলোকৰ সেই বাগিচাখনৰ ওপৰতে নিৰ্ভৰ কৰি পেলাই চলি আছে। আজি এই চৰকাৰক আমি ধিক্কাৰ জনাইছোঁ আৰু আমি দাবী জনাইছোঁ যে অসম চাহ মজদুৰ সংঘ আৰু আঠচাৰ ফালৰ পৰা আমি দাবী জনাইছোঁ যাতে ফৰলেন যোৱা ৰাস্তা যিটো নেকি বাগিচা উচ্ছেদ কৰি যোৱাৰ ব্যৱস্থা কৰিছে সেইটো অতি সোনকালে বন্ধ কৰিব লাগিব, অন্যথা কিন্তু আমি জংগী আন্দোলন কৰিবলৈ বাধ্য থাকিম। আজি আমি অসম চৰকাৰৰ যি অসম চৰকাৰে আমাৰ ফ'ৰ লেন ৰাস্তা বনাবলৈ লৈছে আমি তাক বাধা দিয়া নাই, কিন্তু চেকনি চাহ বাগিচাত তেওঁলোক চাহ গছ উচ্ছেদ কৰি যি ৰাস্তা বনাবৰ কাৰণে ব্যৱস্থা কৰিছে তাত আমি প্ৰতিবাদ জনাইছোঁ। এইকাৰণে আমাৰ পূৰ্বপুৰুষসকল ব্ৰিটিছে লৈ আহিছিল পূৰ্বপুৰুষসকলক, আৰু এই ব্ৰিটিছৰ অনাৰ দিনৰ পৰা আমাৰ শ্ৰমিক ৰাইজে সেই সময়ত তেওঁলোক জংগল ভাঙি আজি চাহগছ ইয়াত তৈয়াৰ কৰিলে, আৰু এই চাহগছৰ দ্বাৰা আমি আজি জীয়াই আছোঁ আমাৰ চাহ শ্ৰমিক ৰাইজ। আৰু এতিয়া বৰ্তমানৰ চৰকাৰ যি তেওঁলোক চাইলেনযুক্ত ৰাস্তা বনাবলৈ গৈ আছে চেকনি বাগানৰ চাহগছৰ মাজেদি, আমাৰ এটাই কথা আৰু আমি এইটো এটা দাবী জনাইছোঁ যে আমাৰ চাহগছ উচ্ছেদ নকৰি পেলাই তেওঁলোক ৰাস্তা বনাওক, তাত আমি বাধা নিদিওঁ। কিন্তু তেওঁলোকক আমি উপায়ুক্ত মহোদয়ক আৰু অসম চৰকাৰৰ বিভিন্ন বিষয়াক আমি লিখিত জনাইছোঁ, যদি আজি পৰ্যন্ত তেওঁলোক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ কাৰণে আজি আমি প্ৰতিবাদ
জনাই আজ আমি প্রতিবাদ করি, আজ আমি স্মারকপত্র প্রদান করছো। যদি বলপূর্বকভাবে যদি ফোর লেন রাস্তা বাগানের মাঝে দিয়ে বনায় তেনতে ইয়াদ করার জঙ্গি আন্দোলন করবে আমি বাধ্য থাকি।